নববর্ষৰ প্ৰথমটো দিনত নলবাৰীত দৃশ্য এয়া। পহিলা জানুৱাৰীতে কলা পতাকাৰ সন্মুখীন মুখ্যমন্ত্ৰী। সৰ্থেবাৰীৰ এক ধৰ্মীয় কাৰ্যসূচীৰ বাবে ৰাওনা হৈছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। নলবাৰী চামতা পথেৰে মুখ্যমন্ত্ৰী সোণোৱালৰ কনভয় সৰ্থেবাৰীলৈ গৈ থকা অৱস্থাত কলা পতাকা প্ৰদৰ্শন কা বিৰোধী প্ৰতিবাদকাৰীৰ। নলবাৰীৰ উলুবাৰীৰ ডাকুদীত উত্তপ্ত পৰিস্থিতি। আৰক্ষী প্ৰতিবাদকাৰীৰ খণ্ডযুদ্ধ। আশু কৰ্মীক প্ৰহাৰ কৰাক লৈ আৰক্ষী প্ৰতিবাদকাৰীৰ মাজত সৃষ্টি হ'ল তীব্ৰ বাক বিতণ্ডা। নলবাৰীৰ পৰা সুভাষ দাস, প্ৰাগ নিউজ।